আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ প্ৰতিৰোধ অনুষ্ঠানটি আগবঢ়াইছে মানস প্ৰতিম শৰ্মা আৰু পম্পী দেৱীয়ে, সহযোগী অপূৰ্ব মালী। অনুষ্ঠানটিৰ আগধৰি এয়া মানস প্ৰতিম শৰ্মা। সমস্যতালৈ নমস্কাৰ জনাই আমাৰ প্ৰতিৰোধ অনুষ্ঠান আৰম্ভ কৰিবলৈ লৈছোঁ। প্ৰথমে আমি এটা খবৰ দিব বিচাৰিছোঁ। ভাৰতীয় চলচ্চিত্ৰ জগতৰ অন্যতম জনপ্ৰিয় খ্যাতিনামা অভিনেতা ইৰফান খানৰ পৰলোক প্ৰাপ্তি ঘটিছে, কিন্তু তেখেতৰ COVID-19 সম্পৰ্কে নহয়, তো অন্য ৰোগত তেখেত আক্ৰান্ত হৈছিলে, চিকিৎসাধীন অৱস্থাত হৈ আছিলে আৰু তেখেতৰ আজি পৰলোক প্ৰাপ্তি ঘটিছে, দেহাৱসান ঘটিছে। গতিকে ভাৰতীয় চলচ্চিত্ৰ জগতৰ নহয় বিশ্ব চলচ্চিত্ৰ জগতৰ জনপ্ৰিয় এটা চৰিত্ৰ। তেখেত বিভিন্ন পান চিনেমাত কাম কৰিছিলে, হিন্দী মিডিয়ামত কাম কৰিছে, কেইবাখনো চিনেমাত তেওঁ হয়। গতিকে তেখেতৰ নিশ্চয় আমাৰ দেশৰ চলচ্চিত্ৰ জগতৰ বাবে এক দুখ ক্ষতি হয়। এতিয়া আমি COVID-19 বিষয় লৈ আছোঁ। যদি আমি প্ৰথমে আমাৰ ভাৰতবৰ্ষৰ চিত্ৰখন আমি শ্ৰোতাসকলক দাঙি ধৰোঁ, ভাৰতত এতিয়ালৈকে 31,332 জন লোক সংক্ৰমিত হৈছে কৰোণা ভাইৰাছৰ দ্বাৰা, আৰু এক্টিভ অৰ্থাৎ যিসকল COVID-19 আক্ৰান্ত হৈ এতিয়াও চিকিৎসাধীন হৈ আছে 22,629 জন লোক, আৰু এতিয়ালৈকে মৃত্যু হৈছে 1,007 জন লোকৰ আৰু সুস্থ হৈছে 7,696 জন লোক। আৰু আটাইতকৈ বেছি প্ৰাদুৰ্ভাৱ ঘটিছে মহাৰাষ্ট্ৰত। মহাৰাষ্ট্ৰত এতিয়ালৈকে 400 লোকৰ মৃত্যু হৈছে, আৰু গুজৰাট আৰু মধ্যপ্ৰদেশতো খুব বেয়া অৱস্থা এতিয়া। আৰু আমাৰ অসমত যদি কওঁ, অসমৰ 9গৰাকী এক্টিভ ৰোগী মানে চিকিৎসাধীন অৱস্থাত আছে, বাকীসকল সুস্থ হৈ উঠিছে আৰু তেওঁলোক চিকিৎসালয়ৰ পৰা যাব দিয়া হৈছে, কিন্তু তেখেতক নিৰীক্ষণত আছে। বিশ্বৰ সামগ্ৰিক তথ্য যদি আমি জনাওঁ, 31 লাখতকৈ অধিক ব্যক্তি এতিয়া আক্ৰান্ত হৈ আছে, তাৰে 9 লাখ সুস্থ হৈ উঠিছে আৰু 2,17,000 ব্যক্তি মৃত্যুমুখত পৰিছে। এয়া সামগ্ৰিকভাৱে সমগ্ৰ বিশ্বখনৰ তথ্য। আটাইতকৈ বেছিকৈ কিজানি আমেৰিকা যুক্তৰাষ্ট্ৰ ক্ষতিগ্ৰস্ত হৈছে, হয় ইটালী, আমেৰিকা যুক্তৰাষ্ট্ৰ এইবোৰ দেশ আটাইতকৈ ক্ষতিগ্ৰস্ত হৈছে। আৰু এইখিনিতে আৰু এটা কথা ক'ব বিচাৰিছোঁ, CRPFৰ এগৰাকী উপ পৰিদৰ্শক ইকৰাম হুছেইন, তেখেতৰ দিল্লীৰ এখন চিকিৎসালয়ত COVID-19 আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল আৰু তেখেতৰ মৃত্যু হৈছে। হয়, আমি এই বিষয়ে কথা পাতিম। এতিয়া আমাৰ সৈতে টেলিফোন সংযুক্ত হৈছে অসম চৰকাৰৰ মাননীয় মন্ত্ৰী শ্ৰীযুত ৰিহণ ডাইমাৰী ডাঙৰীয়া। আমি মাননীয় মন্ত্ৰী মহোদয়ৰ সৈতে কথা পাতোঁ। হেল্ল' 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 হয়, মাননীয় মন্ত্ৰী মহোদয় আপোনাক নমস্কাৰ জনালোঁ আৰু আমাৰ অনুষ্ঠানলৈ আপোনাক আদৰণি জনালোঁ। ধন্যবাদ। হয়, আপোনাৰ পৰা এতিয়া প্ৰথমে জানিব বিচাৰিছোঁ যে এই সময়ছোৱাত বিশেষকৈ আমি দেখিছোঁ চেনিটেশ্যন আৰু ড্ৰিংকিং ৱাটাৰ দুটা গুৰুত্বপূৰ্ণ বিষয়। চেনিটেশ্যনৰ কাম আপোনালোকে অব্যাহত ৰাখিছে, খোৱা পানী যোগানৰ ক্ষেত্ৰত আপোনালোকে কি ব্যৱস্থা লৈছে, এই দুটা বিষয় আমাক চমুকৈ প্ৰথমে জনাব নেকি? হয়, ইতিমধ্যে আমি এই COVID-19 এইটো যেতিয়াৰ পৰা মানে আৰম্ভ হৈছিলে আমাৰ ইয়াত, তেতিয়া আমি সিদ্ধান্ত লৈছিলোঁ যে চেনিটাইজেশ্যনৰ প্ৰয়োজন আছে, আৰু সেইকাৰণে আমি লগে লগে আমাৰ সকলো ডিভিজনক গোটেই ৰাজ্যখনত আমি চেনিটাইজ কৰাৰ কাৰণে নিৰ্দেশ দিছিলোঁ, আৰু সেইমতে ফায়াৰ ব্ৰিগেডৰ লগত লগ লাগি আৰু আমাৰ নিজাববীয়াকো আমি চেনিটাইজ কৰি আছোঁ। এতিয়াও এই কামটো কণ্টিনিউ হৈ আছে, আৰু বিশেষকৈ আমাৰ খোৱা পানীটো যিহেতু আমাৰ ৰাজ্যখনত বহুত ডাঙৰ সমস্যা, বহুত ঠাইত খোৱা পানীৰ সমস্যা আছে, আৰু সেইটো এতিয়া এচেঞ্চিয়েল ছাৰ্ভিচত পৰে। সেইকাৰণে যদিও বা লকডাউনটো আছে, ইতিমধ্যে আমি প্ৰথম পৰ্যায়ত অৱশ্যে অলপ সমস্যা হৈছিলে, আমাৰ লেবাৰৰ প্ৰব্লেম হৈছিলে, কাৰণ লেবাৰবিলাক প্ৰায় গুচি গৈছিলে লকডাউন হোৱাৰ পিছত, কিন্তু এতিয়া সেই লেবাৰবিলাক অনাৰ কাৰণে ব্যৱস্থা কৰিছোঁ, আৰু ইতিমধ্যে আমি আমাৰ প্ৰতিটো ডিভিজনবিলাকত ইতিমধ্যে আমি নিৰ্দেশ দিছোঁ যে যিসকল কণ্ট্ৰেক্টৰে আমাৰ কনষ্ট্ৰাকশ্যনৰ কাম কৰি আছে তেওঁলোকক কাম কৰিবৰ কাৰণে নিৰ্দেশ দিয়া হৈছে, আৰু ইতিমধ্যে তেওঁলোকে কাম আৰম্ভ কৰিছে, আৰু আমি সেইটোও ষ্ট্ৰিক্টলি মনিটৰ কৰি আছোঁ, ক'তো যাতে আমাৰ খোৱা পানীৰ আঁচনি যাতে বন্ধ হৈ নাযায় সেইটো আমি চাই আছোঁ। হয়, এতিয়া পৰৱৰ্তী পৰ্যায়ত ধৰক কিছুদিন ধৰি কাম নিশ্চয়কৈ বিহাত হৈছে আপুনি যিদৰে ক'লে, এতিয়া পৰৱৰ্তী পৰ্যায়ত আপোনালোকৰ বিভাগৰ প্ৰধান এতিয়া কৰণীয় কি থাকিব? বিশেষকৈ আমাৰ খোৱা পানী যাতে কোনো অঞ্চলত যাতে সমস্যাটো নহয় সেইটো আমি বেছি গুৰুত্ব দিছোঁ, কাৰণ আজিৰ তাৰিখত চব চাৰিওফালে লকডাউন আছে, যদি খোৱা পানী ক'ৰবাত যদি স্কিম বন্ধ হৈ যায় অসমটো হাহাকাৰ লাগি যাব, সেইকাৰণে সেইটো আমি বেছি গুৰুত্ব দিছোঁ, কোনো খোৱা পানী আঁচনি যাতে বন্ধ হৈ নাযায় যিকোনো কাৰণতে নহওক কিয়,
যদি কৰবাত আমি তেনেকুৱা ধৰণৰ কিবা কাৰণত বন্ধ হোৱা যদি গম পাওঁ, লগে লগে আমাৰ মানুহ গৈছে এইটো মেৰামতি কৰি দিয়াৰ ব্যৱস্থা আমি কৰিছো। আৰু বিশেষকৈ আমাৰ আৰ্চেনিক আৰু ফ্লৰাইড যুক্ত পানী যিহেতু আমাৰ ৰাজ্যখনত আছে, আৰু এই আৰ্চেনিক আৰু ফ্লৰাইড যুক্ত বাকী থকা অঞ্চলবিলাকত যিখিনি আঁচনি আমাৰ কৰিবৰ কাৰণে ইতিমধ্যে হাতত আমি লৈছিলো, ইতিমধ্যে আমাৰ টেণ্ডাৰ প্ৰক্ৰিয়া ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হৈ গ'ল, আৰু এতিয়া আমাৰ কণ্ট্ৰেক্টাৰবিলাকে কাম আৰম্ভ কৰি দিছে। আৰু আমি আশা ৰাখিছো অহা এটা বছৰৰ ভিতৰত সেই কামবিলাক সম্পূৰ্ণ কৰিব পাৰিম। আৰু দ্বিতীয়তে ধৰক স্বচ্ছ ভাৰত অভিযানৰ অধীনত আপোনালোকে যিবোৰ নিৰ্মাণ কৰিলে, নিশ্চয় সেই নিৰ্মাণ কাৰ্য বৰ্তমান ৰাজ্যে সুবিধা মানে সুফল লাভ কৰিছে এই বন্ধৰ সময়ছোৱাত। নাই, আমি ইতিমধ্যে প্ৰায় আমাৰ যিখিনি টাৰ্গেট আছিলে 2011-12 চনত যিখিনি ছাৰ্ভেত আমি যিখিনি পাইছিলো সেইখিনি প্ৰায় আমাৰ 34 লাখ, প্ৰায় 34 লাখ টয়লেট ইতিমধ্যে আমি সম্পূৰ্ণ কৰি দিছো। তাৰপিছত আৰু এটা পুনৰ ছাৰ্ভে কৰিব দিছিলোঁ, কাৰণ 11-12ত আমাৰ বহুত বাট পৰি গৈছিলে, এইটো আমি লেপ ডবাৰ বুলি কৈছোঁ। এতিয়া সেই লেপ ডবাৰত ইতিমধ্যে আমি প্ৰায় 10 লাখতকৈ বেছি, গম্ব একজেক্টলি মই ফিগাৰটো এতিয়া পাহৰিছোঁ, প্ৰায় সেইটো আমি প্ৰায় সম্পূৰ্ণ কৰিলোঁ। খালি কেইটামান ডিভিজনত বাকী আছে, সেইটো কৰিবৰ কাৰণে ইতিমধ্যে নিৰ্দেশ দিছোঁ। আজি 4 দিন আগত মই এটা ভিডিঅ' কনফাৰেন্সিং কৰিছোঁ আমাৰ সকলো এক্সিকিউটিভ ইঞ্জিনিয়াৰসকলৰ লগত, তাত তেওঁলোকক নিৰ্দেশ দিয়া হৈছে বাকী থকা কামবিলাক সম্পূৰ্ণ কৰিব লাগে। ইয়াৰ পিছতো আৰু কিছুমান আমাৰ ক'ৰবাত ক'ৰবাত ঠাইত ৰৈ আহিছে, প্ৰায় আমি এতিয়া পাইছোঁ গোটেই ৰাজ্যখনৰ প্ৰায় 4 লাখ আৰু তেনেকুৱা ফেমিলি ৰৈ আহিছে। এইটো আমি NLOB বুলি কৈছোঁ, নান অফ দ্য লেট অফ লেট, মানে আৰু কোনো বাকী থাকিব নালাগে, সেইখিনি ইতিমধ্যে আমি চেংচন কৰি দিছোঁ। আৰু সেইটো আমি অহা 6 মাহৰ ভিতৰত এইটো কমপ্লিট কৰিবৰ কাৰণে ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে। আৰু শেষত এতিয়া আপুনি খোৱা পানীৰ বিষয়ে ক'লে, জল জীৱন মিছনৰ প্ৰক্ৰিয়া ভাৰতবৰ্ষৰ আৰম্ভ হৈছে, গতিকে অসমত আপুনি এই ক্ষেত্ৰত কি ব্যৱস্থা লৈছে অকণমান জনাব নেকি? হয়, ইতিমধ্যে আমিও জল জীৱন মিছনত কাম আৰম্ভ ইতিমধ্যে কৰিছোঁ। যোৱা ডিচেম্বৰ মাহতেই জল জীৱন মিছনৰ কাৰণে সম্পূৰ্ণ গাইডলাইনছ ইতিমধ্যে আমাৰ তাত আহিছে, আৰু সেই অনুযায়ী অহা 2024 চনৰ ভিতৰত আমি আমাৰ ৰাজ্যখনত গ্ৰাম্য অঞ্চলত থকা প্ৰতিটো ঘৰে ঘৰে আমি পানী কানেকশ্যন দিব লাগিব, তাৰমানে গৃহ কানেকশ্যন আমি কৰিব লাগিব। এই বছৰ আমি টাৰ্গেট লৈছোঁ প্ৰায় 40% পৰিয়ালক আমি এইবাৰ হাউচ কানেকশ্যন আমি দিব লাগিব। আৰু এইটো ইতিমধ্যে একশ্যন প্লান সম্পূৰ্ণ তৈয়াৰ কৰা হৈছে, আৰু একশ্যন প্লানটো এপ্ৰুভ হোৱাৰ পিছতেই আমি ইয়াৰ কাৰণে একদম ফুল চুইঙত আমি কামটো কৰিম। প্ৰায় 85 লাখ 86 লাখ ফেমিলি অহা 4টা বছৰত বাই 2004 কানেকশ্যন কমপ্লিট কৰিব লাগিব। মাননীয় মন্ত্রী মহোদয়, আপনি গুরুত্বপূর্ণ আমার শ্রোতাসকল জানালে, আপনার ধন্যবাদ। আমি আশা রাখো পুনের আমি স্টুডিওত আপনার সাথে কথা পাতি পারি। ধন্যবাদ, ধন্যবাদ। গতিকে গুরুত্বপূর্ণ তথ্য যে এই চলিত বছরতে গ্রামাঞ্চলের প্রায় 40% পরিয়ালক পানী যোগানৰ ব্যৱস্থা কৰিব কেন্দ্ৰীয় চৰকাৰৰ আঁচনিৰ অধীনত, আৰু 2024 চনৰ ভিতৰত ৰাজ্যৰ গ্ৰামাঞ্চলৰ প্ৰতিটো পৰিয়ালে বিশুদ্ধ খোৱামানে লাভ কৰিব। যি তথ্য তেখেতে আগবঢ়ালে, আমি মাননীয় মন্ত্ৰীমণ্ডললৈ পুনৰ ধন্যবাদ জ্ঞাপন কৰিলোঁ। হয়, আমাৰ স্থানীয় সংবাদদাতাসকলে কি তথ্য আমালৈ আজি আগবঢ়াইছে? স্থানীয় সংবাদদাতাসকলে আমাৰ তাপস চমাদাৰ, আমাৰ ৰঙিয়াৰ সংবাদদাতাই জনাইছে, জলসিঞ্চন মন্ত্ৰী ভৱেশ কলিতাই আজি কামৰূপ জিলাৰ ৰঙিয়াৰ বিভিন্ন ঠাই ভ্ৰমণ কৰিছে, ভ্ৰমণ কৰি খেতিয়কসকলৰ অৱস্থাৰ বুজ লৈছে আৰু খেতিয়কসকলৰ উৎপাদিত শাক পাচলি তেওঁ কেইবা কুইণ্টল শাক পাচলি ক্ৰয় কৰি অনাৰ ব্যৱস্থা কৰিছে, যাতে তেওঁলোকৰ শাক পাচলিবোৰ খেতি পথাৰতে পচি নাযায়। আৰু আজিৰ পৰা তেওঁ শিশু খাদ্য বিতৰণৰ কামো আৰম্ভ কৰিব বুলি কৈছে। আৰু আমাৰ হাইলাকান্দিৰ সংবাদদাতাই জনাইছে, নীলোৎপল দেৱ, তেখেতে জনাইছে যে তাত ড্ৰিমছ নামৰ এটা বেচৰকাৰী সংস্থাই এটা বৰ সুন্দৰ এটা অভিযান আৰম্ভ কৰিছে, সেইটো হ'ল নো মাস্ক নো এণ্ট্ৰি, অৰ্থাৎ ৰাস্তা পাৰ হ'বলৈ বা প্ৰৱেশ কৰিবলৈ কোনো অঞ্চলত মাস্ক পৰিধান কৰাটো বাধ্যতামূলক। একেধৰণৰ তথ্য আমাৰ ডিফুৰ সংবাদদাতাই লগতে জনাইছিলে যে এখন তাত দোকানত যদি নো মাস্ক নো এণ্ট্ৰি বুলি তাত লিখি দিছে, মানে মাস্ক নোহোৱাকৈ কোনো ব্যক্তিয়ে তাত সামগ্ৰী কিনিব নোৱাৰিব, ক্ৰয় কৰিব নোৱাৰিব, গতিকে এই ধৰণৰ তথ্য আহিছিলে। লগতে জনাব বিচাৰিছোঁ আজি বিয়লি সম্ভৱ 3:30 বজাত অসমৰ মাননীয় বিত্ত আৰু স্বাস্থ্যমন্ত্ৰী এখন সংবাদমেল সম্বোধন কৰিব গুৱাহাটীতে। আমি এই সংবাদমেলখনত আৰু কিছু নতুন তথ্য নিশ্চয়কৈ লাভ কৰিবলৈ সক্ষম হ'ম। হয়,
আৰু আমাৰ বাক্সাৰ সংবাদদাতা দামোদৰ তালুকদাৰে জনাইছে গ্ৰামাঞ্চলসমূহত যিহেতু গ্ৰীণ জ'নৰ অধীনত থকা গ্ৰামাঞ্চলসমূহত যিহেতু লকডাউন শিথিল কৰা হৈছে, শিথিল মানে দোকান খোলাৰ অনুমতি দিয়া হৈছে, আৰু ছ'চিয়েল ডিষ্টেন্সিং সামাজিক দূৰত্ব ব্যৱধান বজাই ৰাখি ৰাইজ ওলাই আহি বিভিন্ন দোকান পোহাৰলৈ ওলাই অহা দেখা গৈছে, তেওঁ আমাক জনাইছে এই খবৰ। হয়, দ্বিতীয়তে আন এক তথ্য আহিছে, অসমৰ মাননীয় উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে কাইলৈ ছান ফাৰ্মা আৰু আই টি চি কোম্পানীত ইয়াত মানে ইণ্ডাষ্ট্ৰিয়েল ইউনিট দুটা ভ্ৰমণ কৰিব আৰু তাত কিদৰে কাম কাজ চলিছে এইটো বুজ ল'ব। তেখেতে ইতিমধ্যে আমাৰ অনুষ্ঠানতে কৈছিলে তেখেতে ব্যক্তিগতভাৱে ভ্ৰমণ কৰিব আৰু চৰকাৰৰ নীতি নিৰ্দেশনা পালন কৰা হৈছে নে নাই, কিদৰে কাম কাজ চলি আছে সেই সন্দৰ্ভত তেখেতে বুজ ল'ব। গতিকে এই তথ্য তেখেতৰ জনসংযোগকাৰী বিষয়ে আমালৈ জনাইছে। মাজুলীৰ পৰা এটা তথ্য আহিছে, জিলাখনত এম জি এনৰেগাৰ কাম আৰম্ভ হৈছে আৰু ইতিমধ্যে জিলা প্ৰশাসনে অঞ্চলসমূহত গৈ কামৰ অগ্ৰগতিৰ বুজ লৈছে, আমালৈ এই সম্পৰ্কীয় বাতৰি আহিছে। আৰু এটা ইতিবাচক খবৰ এটা এইখিনিতে দিব বিচাৰিছোঁ, আই আই টি গুৱাহাটীয়ে হেষ্টাৰ বায়'চাইন্সেছ লিমিটেড নামৰ এটা প্ৰতিষ্ঠানৰ সৈতে লগ হৈ গুজৰাটৰ প্ৰতিষ্ঠান যুটীয়াভাৱে COVID-19ৰ ভেকচিনেশ্যন অৰ্থাৎ প্ৰতিষেধক বা টীকাৰ কাৰণে কাম কৰিব, ডেভেলপমেণ্টৰ কাৰণে কাম কৰিব, বুজাবুজিৰ চুক্তি হৈছে। হয়, বুজাবুজিৰ চুক্তি হৈছে। অসমৰ মাননীয় মন্ত্ৰী পীয়ূষ হাজৰিকাই আজি গুৱাহাটীৰ ফাঁচী বজাৰত এটা ব্লাড ডনেশ্যন কেম্পত মানে ৰক্তদান শিবিৰ এটাত তেখেতে উপস্থিত থাকিব আৰু তেখেতক উৎসাহিত কৰিব। এই ক্ষেত্ৰত আমি জনাব বিচাৰিছোঁ, ৰাজ্যৰ বিভিন্ন বেচৰকাৰী সংগঠনে এতিয়া ৰক্তদানৰ শিবিৰ আয়োজন কৰিছে, আমালৈ এই তথ্য আহিছে। অকল গুৱাহাটীতে নহয়, গুৱাহাটীৰ বাদেও আন ঠাইতো এন জি অ' তৰফৰ পৰা এই ব্যৱস্থা কৰিছে আৰু ইয়াত সকলো শ্ৰেণীৰ ৰাইজে ইয়াত মানে অৰিহণা যোগাব পাৰে নিশ্চয়কৈ এই সময়ছোৱাত, কাৰণ ৰক্তদান মানে COVID-19ৰ বাদে অইন বেমাৰৰ বাবে ৰোগীৰ বাবে এই সময়ত ৰক্তদান খুবেই প্ৰয়োজনীয় হৈ পৰিছে। হয়, আৰু ধনন্তৰী যোনখন আঁচনি চৰকাৰে মুকলি কৰিছে, এই আঁচনিৰ অধীনত এতিয়ালৈকে বিভিন্ন জিলাত ভালে সংখ্যক লোক উপকৃত হৈছে। স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এটা টুইট যোগে প্ৰকাশ কৰিছে যে এতিয়ালৈকে নহয়, কালি বিয়লি পৰ্যন্ত, কালি 5 বজালৈকে 4,686 ফোন কল লাভ কৰিছে 104ৰ জৰিয়তে, আৰু এতিয়ালৈকে 1,646 ঘৰ লোকলৈ ঔষধ যোগান ধৰা হৈছে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা। এইটো এটা খুব ভাল খবৰ। ধুবুৰীৰ পৰা আটাইতকৈ বেছি কল আহিছে বুলি কৈছে, 313 ফোন কল লাভ কৰা হৈছে, আৰু এই লোকসকলে যেতিয়া ঘৰতে ঔষধ লাভ কৰিব সঁচাকৈ উপকৃত হ'ব তেওঁলোক। আৰু আৰু কল আহিয়ে আছে বুলি জনাইছে, আচলতে 104ত আজিকালি ফোন পাবলৈ দিগদাৰ বুলি বিভিন্নজনে কৈছে, তথাপি চৰকাৰে পাৰ্যমানে প্ৰয়াস কৰিছে জনসাধাৰণৰ সমস্যাসমূহ দূৰ কৰাৰ বাবে। হয়, মই ASTCৰ তৰফৰ পৰা ASTCৰ মেনেজিং ডিৰেক্টৰে যে তথ্য আগবঢ়াইছে যে এই পৰ্যন্ত প্ৰায় 23,000 লোক বাছ সেৱাৰে যাতায়াত কৰিছে আন্তঃজিলা, মানে ইয়াত নীতি নিৰ্দেশনা নিশ্চয়কৈ আছে, সকলো জিলাতে নহয়। আমি পূৰ্বে কৈছোঁ যে যি হটস্পট বা ৰেড জ'ন সেই অঞ্চলৰ আকৌ 11,000 ব্যক্তিয়ে যাবলৈ বাকী আছে, গতিকে 2 তাৰিখলৈ এই সেৱা অব্যাহত ৰাখিব। নতুনকৈ যদি আকৌ নতুনকৈ এই পৰ্যায়ত যদি আবেদন কৰিব বিচাৰে তেতিয়াহ'লে পুনৰ পৰৱৰ্তী চৰকাৰৰ নিৰ্দেশনালৈ বাট চাব লাগিব। হয়, এই তথ্য তেখেতে জনাইছে। দ্বিতীয়তে, কিছুদিন পূৰ্বে ৰাজস্থানৰ কোটাৰ পৰা অসমৰ ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকক কঢ়িয়ালৈ 18খন বাছ আহিছিলে গুৱাহাটীলৈ। আজি পুৱা সেই বাছকেইখনত প্ৰায় 350 ৰাজস্থানৰ ব্যক্তিক লৈ এই বাছকেইখনে যাত্ৰা আৰম্ভ কৰিছে। হয়, অসম চৰকাৰ আৰু গুৱাহাটীৰ মাৰোৱাৰী যুৱ মঞ্চ সংগঠনটোৱে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিছে আৰু তেখেতসকলে ইতিমধ্যে যাত্ৰা আৰম্ভ কৰিছে সেইকেইখন বাছেৰে। এইখিনিতে মোৰ এটা বৰ আজি ভাল লাগিল, এটা টুইট দেখিছিলোঁ, কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডক্টৰ হৰ্ষবৰ্ধনৰ এটা টুইট দেখিছিলোঁ, তেখেতে মাস্ক এই শব্দটো খুব ধুনীয়াকৈ বৰ্ণনা কৰিছিল, মই কৈ দিছোঁ। তেখেতে মাস্কটোক এম মেৰা, এ হ'ল আপকা, এছ সুৰক্ষা আৰু কে হ'ল কৱচ, অৰ্থাৎ মেৰা আপকা সুৰক্ষা কৱচ, অৰ্থাৎ মাস্কৰ গুৰুত্বটো তেওঁ বুজাবৰ কাৰণে খুব ধুনীয়াকৈ বুজাইছে, বৰ্ণনা কৰিছে, তেওঁ টুইটাৰ যোগে দিছিল। এই কথাটো মই শ্বেয়াৰ কৰিবলৈ ৰাইজক এইদৰে তেখেতে মানে মাস্ক কিয় পৰিধান কৰিব লাগে বা মাস্কৰ গুৰুত্ব কি সেই কথা তেখেতে সুন্দৰভাৱে তাত বুজাইছে। হয়, আৰু এইখিনিতে আৰু এটা তথ্য দিব বিচাৰিছোঁ, চি বি এছ ইয়ে প্ৰকাশ কৰিছে যে 10ম আৰু 12ম শ্ৰেণীৰ 29টা বিষয়ৰ পৰীক্ষা
অনুষ্ঠিত করা হব, কিন্তু কেতিয়া হব আৰু এই সন্দৰ্ভত সিদ্ধান্ত এতিয়া ল'ব পৰা হোৱা নাই। লকডাউন খুলিব লাগিব আৰু পৰিস্থিতি নিয়ন্ত্ৰণলৈ আহিব লাগিব, তাৰ পাছতহে এই সম্পৰ্কীয় সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। হয়, এই তথ্য গুৰুত্বপূৰ্ণ তথ্য, এই আমাৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ বাবে নিশ্চয় উপকৃত হ'ব। আমাৰ কিছু সময় পূৰ্বে আমাৰ আকাশবাণীৰ পৰাই ছাত্ৰ ছাত্ৰী, নৱম দশম ছাত্ৰ ছাত্ৰীসকলৰ বাবে আমি অনুষ্ঠান প্ৰচাৰ কৰিলে আৰু তাত যথেষ্ট সঁহাৰি যোনো পৰিলক্ষিত হৈছে। আৰু শ্ৰম মন্ত্ৰালয়ৰ আজি আচলতে আমি উৰা বাতৰি বা ভুৱা বাতৰিৰ বিষয়ে জনসাধাৰণক সজাগ কৰাৰ চেষ্টা কৰোঁ। আজি আমি এটা ভাল খবৰ দিব বিচাৰিছোঁ, সেইটো হ'ল লেবাৰ মিনিষ্ট্ৰী, শ্ৰম মন্ত্ৰালয়ে মুখ্য সচিবসকলক পৰামৰ্শ আগবঢ়াইছে যাতে তেওঁলোকে COVID-19 ফলত উদ্ভৱ হোৱা পৰিস্থিতিৰ ফলত কোনো শ্ৰমিক কৰ্মচাৰীৰ মজুৰি আৰু দৰমহা যাতে কৰ্তন কৰা নহয় সেয়া সুনিশ্চিত কৰিবলৈ সকলো প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰীসকলক যাতে পৰামৰ্শ আগবঢ়ায়। এইটো শ্ৰম মন্ত্ৰালয়ে মুখ্য সচিবসকলক পৰামৰ্শ আগবঢ়াইছে। আচলতে COVID-19 ফলত যি এটা পৰিস্থিতিৰ উদ্ভৱ হৈছে, COVID-19 ফলত যি এটা সংকটপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হৈছে, এই সংকটপূৰ্ণ পৰিস্থিতিত বিভিন্ন উদ্যোগ বা বেচৰকাৰী খণ্ডত কাম কৰা লোকসকল যথেষ্ট আতংকিত হৈ পৰিছে আৰু এই শংকা দূৰ কৰি শ্ৰম মন্ত্ৰালয়ে কৈছে যে শংকাৰ কোনো কাৰণ নাই, আচলতে ব্যক্তিগত খণ্ডৰ বা বেচৰকাৰী সংস্থাসমূহৰ যিসকল কৰ্মকৰ্তা বা শ্ৰমিক কৰ্মচাৰী আছে তেওঁলোকৰ মজুৰি যাতে কৰ্তন কৰা নহয় তাৰ বাবে স্বত্বাধিকাৰীসকলক পৰামৰ্শ আগবঢ়োৱা হৈছে। এইটো এটা গুৰুত্বপূৰ্ণ তথ্য। আৰু এইখিনিতে এটা কথা উনুকিয়াব বিচাৰিছোঁ, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই কালি ৰাজ্যখনৰ অৰ্থনীতিবিদসকলৰ সৈতে আলোচনা কৰিছে আৰু এই আলোচনাকালত তেওঁ কৈছে যে বৰ্তমান পৰিস্থিতিত ৰাজ্যৰ অৰ্থনৈতিক ক্ষেত্ৰখন আগবঢ়াই নিবৰ বাবে তেওঁ সময় সাপেক্ষ কাৰ্যসূচীৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। তেওঁ কৈছে যে অৰ্থনৈতিক ক্ষেত্ৰখনত যি এটা সংকটৰ সৃষ্টি হৈছে, সংকট বুলিয়েই ক'ব লাগিব, আৰু তাৰ কাৰণে খণ্ড উন্নয়ন পৰ্যায়লৈকে টাস্ক ফৰ্চ গঠন কৰিব লাগিব আৰু ইয়াৰ জৰিয়তে সময় সাপেক্ষ কাৰ্যসূচী গ্ৰহণ কৰা হ'ব। আৰু অৰ্থনীতিবিদসকলে যি পৰামৰ্শ আগবঢ়াইছে তাৰ ভিত্তিত চৰকাৰে কৰ্ম আঁচনি যুগুত কৰিব। এই কৰ্ম আঁচনি 100 দিনৰ কৰ্মসূচী হ'ব। মুখ্যমন্ত্ৰী ডাঙৰীয়াই কালি এইটো বৰ গুৰুত্বপূৰ্ণ এটা কথা কৈছে। আচলতে বৰ্তমান সময়ত যি পৰিস্থিতিৰ উদ্ভৱ হৈছে, অৰ্থনৈতিক ক্ষেত্ৰখনত যি সমস্যাৰ সৃষ্টি হৈছে, এই সমস্যাক লৈ বিভিন্নজন আচলতে সাধাৰণ লোকৰ পৰা চৰকাৰী পক্ষলৈকে সকলোৱে খুব আতংকত থকা পৰিলক্ষিত হৈছে। আচলতে সময় সাপেক্ষ কাৰ্যসূচী গ্ৰহণ কৰাটো খুবেই প্ৰয়োজনীয় বৰ্তমান সময়ত। হয়, গতিকে আৰু এই ক্ষেত্ৰত জনাব বিচাৰিছোঁ, আজি সন্ধিয়া মাননীয় মুখ্যমন্ত্ৰীয়ে ৰাজ্য চৰকাৰৰ জলসম্পদ বিভাগৰ বিভিন্ন কাম কাজ লৈ পেলাই পৰ্যালোচনা কৰিব আৰু আমি ইতিমধ্যে দেখিছোঁ যে মাননীয় জলসম্পদ মন্ত্ৰীয়ে বিভিন্ন জিলা ভ্ৰমণ কৰি জলসম্পদ বিভাগৰ কাম কাজসমূহৰ বুজ লৈছে, কিদৰে আঁচনিসমূহ অব্যাহত ৰাখিব পাৰে এই ক্ষেত্ৰত জিলা প্ৰশাসনৰ কথা বতৰা পাতি আছে। আজি নিশ্চয় আমি আৰু কিছু তথ্য, নতুন তথ্য লাভ কৰিবলৈ সক্ষম হ'ম। হয়, আমি আৰম্ভণিতে কথা পাতিছিলোঁ যে CRPFৰ যিগৰাকী উপ পৰিদৰ্শক ইকৰাম হুছেইন, তেখেতৰ দিল্লীত ইতিমধ্যে মৃত্যু হৈছে COVID-19 আক্ৰান্ত হৈ। ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসে আজি তেখেতৰ সৰুপেটাৰ বৰবৰী গাঁৱত থকা বৰপেটা জিলাৰ বাসগৃহত উপস্থিত হৈ শোকসন্তপ্ত পৰিয়ালটোলৈ সমবেদনা জ্ঞাপন কৰিছে আৰু পৰিস্থিতিৰ বুজ লৈছে। সংযুক্ত হৈছে ৰাজ্যৰ পশুধন নিগমৰ অধ্যক্ষ শ্ৰীযুত মনোজ শইকীয়া ডাঙৰীয়া, তেখেত অসম গণ পৰিষদ দলৰ জ্যেষ্ঠ নেতাও। আমি শ্ৰীযুত শইকীয়া ডাঙৰীয়াৰ সৈতে কিছু কথা পাতো। হেল্ল' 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 হয় শ্ৰীযুত শইকীয়া ডাঙৰীয়া, আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনালো। প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিছো যে গুৱাহাটী মহানগৰীৰ লগতে অইন ঠাইত ইয়াতে মহ ৰাইজে সহজে লাভ কৰে তাৰ বাবে কি ব্যৱস্থা গ্ৰহণ কৰিছে? ইতিমধ্যে আমাৰ চৰকাৰে মাছ, কণী আৰু মাংস যাতে সুলভ মূল্যত ৰাইজে পাব পাৰে তাৰ কাৰণে ইতিমধ্যে ব্যৱস্থা কৰিছিল। সেই মৰ্মে গুৱাহাটী জিলা প্ৰশাসনে বিশেষভাৱে কণী
মাংস মাছ ইত্যাদির কারণে মূল্য নির্ধারিত করেছিল। আর তারপরে আমি পশুপালন বিভাগ আর পশুধন নিগমের তরফের কণী যাতে সুলভ মূল্য লাভ করব পারে আর ছাগলীর মাংস আর কুকুরা মাংস যাতে সঠিকভাবে লাভ করব পারে তার কারণে আমি ব্যবস্থা হাতত লৈছিল। আর ইতিমধ্যে বিগত দিন কেটাত বিভিন্ন ধরনের আমি হোম ডেলিভারিয়ে হোক বা বিভিন্ন অঞ্চলত বিশেষ গাড়ির ভ্রাম্যমান গাড়ির ব্যবস্থা করিয়ে হোক আমি কুকুরার মাংস ছাগলীর মাংস আর কণী যোগানোর আমি ব্যবস্থা করেছো আর সেই ব্যবস্থা এটাও অব্যাহত আছে। আপনি মাছ মাংস যোগানোর বিষয়ে আমাকে জানালে এটা আমি জানি বিচার ধর এই সময়সাত যখন পশুপালক ক্ষতিগ্রস্ত হয়েছে গতি বিশেষ গাহরি পালকসকলের ধর আপনাদের কিনা ক্ষতিপূরণের চিন্তা চর্চা করেছে নাকি? না, ইতিমধ্যে যা এই লকডাউনের সময়সাত আমার রাজ্যখনের বিভিন্ন জেলার বিশেষ কুকুরা পালকে হোক বা কুকুরা যা পালি উৎপাদন আমার কেন্দ্র আছে সেই কেন্দ্র সমূহ যথেষ্ট পরিমাণে কুকুরা পোয়ালি আর কুকুরা আড়ি পেলাবলগিয়া হয়েছে বা মৃত্যু হয়েছে। তারলগতে শেহতীয়াভাবে গাহরিরও এক অসীম রোগত মৃত্যু হওয়ার বাতরি আহিছে। এই সম্পর্কত আমার সরকারের ফলের আমার বিভাগে জেলার যখন পশুপালন বিষয়া আছে বা যখন আমার পশু চিকিৎসক আছে চিকিৎসা বিষয়া আছে তেওঁলোকৰ জড়িয়ে প্রকৃত তথ্য সংগ্রহ কৰিবলৈ দিয়া হয়েছে আর তেওঁলোকৰ পৰা প্রকৃত যে তথ্য এই তথ্য পোৱাৰ পিছত আমার সরকারে এই সম্পর্কত নিশ্চিতভাবে কেনে ধরনের সাহায্য প্রদান করব পারে এই বিষয়ে বিবেচনা করব। আর ইয়ার বাবেও আমার মাননীয় মুখ্যমন্ত্রী ডাঙরিয়া আর পশুপালন মন্ত্রী ডাঙরিয়ায় কেন্দ্রীয় সরকারের আলোচনা করেছে। হয়, আর পশু খাদ্য যোগানোর কি ধরনের ব্যবস্থা গ্রহণ করেছে? পশু খাদ্য নাটনি হয়েছে নাকি রাজ্যখনত? লকডাউনের আরম্ভণিতে কিছু পরিমাণে পশু খাদ্যর নাটনি পরিলক্ষিত হয়েছিল। আমার রাজ্যত 50% আসলে পশু খাদ্য উৎপাদন হয় আর বাকি 50% বহিরাজ্যের পর আমদানি করবলিয়া হয়। আর তার যেটা এই নাটনির তথ্য আমার হাতত পড়ছিল আমি তাৎক্ষণিকভাবে আমার সরকারে এই বহিরাজ্যের বিভিন্ন কোম্পানি সমূহের যোগাযোগ করে আমার রাজ্যলৈ পশু খাদ্য অনার কারণে বিশেষ ব্যবস্থা হাতত লওয়ার সেই সমস্যা বর্তমানে নাইকিয়া হয়েছে। আর জানিও পারিছে যে কোরবাত পশু খাদ্য বিক্রি করতেও অধিক মূল্য লওয়া বলে জানিও পারিছো, কোরবাত চাপরের মূল্য বৃদ্ধি পাইছে, হয়তো নাটনির অভাবতো হয়তো কোরবাত এনে ধরনের কার্য সংগঠিত হয়েছে। আর এই বিষয়টি বিশেষভাবে গুরুত্ব দিয়া হয়েছে জেলা প্রশাসনের উদ্যোগত যাতে অধিক মূল্য লব নয় পশু খাদ্যর ক্ষেত্রতো তারও ব্যবস্থা ইতিমধ্যে গ্রহণ করা হয়েছে। হ্যাঁ, সৃজিত শইকীয়া ডাঙরিয়া, আপনি গুরুত্বপূর্ণ তথ্য আমার শ্রোতা সকল জানালে, ধন্যবাদ আপনার। ধন্যবাদ। গতি গুহী মহানগরী তখেতে কলে কণী মাছ মাংস যোগানোর ব্যবস্থা করা হয়েছে আর লগতে যাতে অত্যধিক দর কোনো দাবি করব নয় লব নয় তার লোকে নজর রাখিছে। এইখিনিতে মেঘালয়ের একটা তথ্য দিব বিচাৰিছো। মেঘালয় যেহেতু অসমৰ সৈতে খুব এটা গুরুত্বপূর্ণ সম্পর্ক এটা আছে, উচৰতে গুৱাহাটীখন আছে। মেঘালয় সরকারে করোনা ভাইরাস সংক্রমণের ফলত সৃষ্টি হওয়া এই পরিস্থিতিত রাজ্যখনের বিভিন্ন জেলার লগতে অন্যান্য রাজ্যত অসমকে ধরে অন্যান্য রাজ্যত আবদ্ধ হয়ে থাকা লোকসকলক নিজ নিজ গৃহলৈ নিয়ার বাবে ব্যবস্থা গ্রহণ করেছে। তেওঁলোকে আসলে প্রথম পর্যায়ত জেলা রাজ্যখনের ভিতরতে বিভিন্ন জেলাত আবদ্ধ হয়ে থাকা শিক্ষার্থী আর শ্রমিকসকলক নিব, তারপর অসমত আবদ্ধ হয়ে থাকা লোকসকলক নিজের রাজ্যলৈ উভতাই নিব। আমি এটা কথা পাতো উত্তর পূব সীমান্ত রেলওয়ের মুখ্য জনসম্পর্করক্ষী বিষয়া শ্রীযুত শুভানন্দ সন্ধ্যার সঙ্গে। হ্যালো হ্যালো হ্যালো, হয়, আপনাকে আমার অনুষ্ঠানের পুনঃ আদরণি জানালো। প্রথমে আপনার জানিব বিচারিছো এই লকডাউনের সময়সাত উত্তর পূর্বাঞ্চল মানে আপনার উত্তর পূর্বাঞ্চল এনএফ রেলওয়ের তরফের ধর গুডস ট্রেন কি কি যাতায়াত করলে বা আপনাদের কি পরিমাণের সা সামগ্রী ইয়ালে আনলে? আচ্ছা, স্যার, লকডাউনের সময় যাতে এসেনশিয়াল কমোডিটিসের কোনো অভাব নহয় আমার নর্থ ইস্টত, তার কারণে আমি বাহিরের ফুড গ্রেইনস সল্ট সুগার এবিলাক বস্তু ক্যারি করে আছো কন্টিনিউয়াসলি এজ পার রিকুয়ারমেন্ট। এতিয়ালৈকে আমার প্রায় 530 রেক আমি ক্যারি করছো বাহিরের, তার ভিতর আপনার ধর ফুড গ্রেইনসে হল প্রায় 290 রেক ফুড গ্রেইনসর আহিছে, তার লগতে বাকি বস্তু আছে এডিবল অয়েল সল্ট সুগার এবিলাকও আছে, লগতে পাওয়ার সেক্টরের কারণে আমি কোল পেট্রোলিয়াম এবিলাকও ক্যারি করেছো যাতে একো প্রবলেম নহয় ইয়াত ডিউরিং লকডাউন। হয়,
দ্বিতীয়তে যেহেতু এতিয়া যাত্রীবাহী রেলগাড়ি চলাচল বন্ধ হয়ে আছে গতি যেটা ট্রেক খালি হয়ে আছে নিশ্চয়কৈ কিছু পরিমাণে গতি এই সময়খিন আপনাদের কিদরে ব্যবহার করেছে এই সুবিধা এই সময়খিন একচুয়ালি এটা আমি গুডস ট্রেন চলাই আছো কিন্তু সেফটি ইজ দ্য মোস্ট ইম্পর্টেন্ট থিং কারণ এইখিনি সময়ত যদি কিবা দুর্ঘটনা হয় তেতিয়া ট্যাকল করাটো বহুত অসুবিধা হব কারণ লেবারেরও প্রবলেম হব সব প্রবলেম হব সেকারণে আমি সেফটির উপর আটাইতকৈ বেশি গুরুত্ব দিয়ে আছো এইখিনি সময়ত আমি সময়ও অল্প বেশি পাইছো প্যাসেঞ্জার ট্রেন নচলার কারণে সেকারণে আমি আমার ট্রেকর যেটো মেইনটেনেন্স থাকে বা সিগনেলর যেবিলাক মেইনটেনেন্স থাকে সেবিলাক কাম আগতকৈ বেশি করে আছো আমার ট্রেক মেইনটেনেন্স মোটামুটি যোৱা বছৰৰ তুলনাত এইখিনি সময়ত যিখিনি আমি কৰিছিলোঁ তাতকৈ 25-30% বেছি কৰিছোঁ যেনেকে ৰেল চেঞ্জ কৰা হওক ট্ৰেকৰ টেম্পিং যিটো আমি পেকিং কৰোঁ ট্ৰেকৰ পেকিং হওক তাৰপিছত আমি এটা USFD আল্ট্ৰাছনিক ফ্ল' ডিটেকশ্যন টেষ্ট কৰোঁ ৰেলৰ য'ত আপোনাৰ যিবিলাক চকুৰে ভিজিবল ক্ৰেক নহয় চকুৰে দেখা নাপায় ক্ৰেক সেইবিলাক আমি ডিটেক্ট কৰি ৰেলবিলাক চেঞ্জ কৰোঁ তো সেইবিলাক কাম আমি কৰি আছোঁ আৰু মানে বেশিকে করি আছো যাতে আমি এখানে সময়ের সুবিধা লব পারো আর শেষত আপনার যখন নর্থ ইস্টর মানে এনএফএলের মুখ্য কার্যালয় হোক বা অন্যান্য ঠাই ডিভিশনের যখন কার্যালয় এটাও কাম করে আছে তাত আপনার বিষয় কর্মচারী সকলের কি ধরনের ব্যবস্থা গ্রহণ করেছে মানে COVID-19 প্রতিরোধের ক্ষেত্রে হয় 24 ঘণ্টায় কাম করে আছো এসেনশিয়াল ডিউটিজত গতি আমার মেইন প্রায়োরিটি হল যে আমার স্টাফ খিনি যাতে সুস্থ থাকে তার কারণে আমি ভালেমান প্রিকশনস লৈ আছো যেনেকে ওয়ার্ক সাইটত আমার সোশ্যাল ডিস্টেন্সিং মেইনটেইন করিবলে আমি কন্টিনিউয়াসলি তেওঁলোকক হেৰি কৰি আছো কাউন্সেলিং কৰি আছো কেনেকে মেইনটেইন কৰিব লাগে হাত ধুব লাগে কি কৰিবলগীয়া আছে কি কৰিব নলগীয়া আছে এবিলাক কৈ আছো আমি এতিয়ালৈকে আমার ইন হাউসে প্রায় 90,000 মাস্ক আমি নিজে বনাই আমার স্টাফৰ মাজত ডিস্ট্রিবিউট কৰিছো আৰু তাৰ লগতে হ্যান্ড স্যানিটাইজাৰ সোপ এইবিলাকো ডিস্ট্রিবিউট কৰিছো আমার অফিস বিলাকতো থার্মেল স্ক্রিনিং সবরে চলি আছে যিমান মানুহ হৈ আছে অফিসলে বা আমার সাইটতো থার্মেল স্ক্রিনিং কৰি আছো ডক্টৰে ৰেগুলৰলি গৈ ভিজিট কৰি আছে তেওঁলোকক কাউন্সেলিংও কৰি আছে চেক আপও কৰি আছে আৰু তাৰ লগতে আমার অফিস বিলাকত যাতে বেশি ক্রাউডিং ওভার ক্রাউডিং নহয় তার কারণে 33% স্টাফকে অফিসলে মতা হয়েছে ধন্যবাদ আপনি গুরুত্বপূর্ণ তথ্য আমার শ্রোতা সকল জানালে আর এনএফ রেলওয়ে এই সময়ত যেদরে কাম করে আছে এয়া নিশ্চয় সকলের ভাবে আমি আপনার নিশ্চয় ধন্যবাদের পাত্র সকলের পৰা ধন্যবাদ গতি এনএফ রেলওয়ের বিষয়ে আমি তথ্য গম পালো পপি এতিয়া আমি যোৱা সপ্তাহত অনুষ্ঠিত কৰা কুইজ প্ৰতিযোগিতা যে NHMৰ সৌজন্যত আমি কুইজৰ আয়োজন কৰিছিলোঁ শ্ৰোতাৰ বাবে আমাৰ ফলাফল ঘোষণা কৰোঁ প্ৰথমে 25 এপ্ৰিলৰ কুইজৰ ফলাফল 3 গৰাকী প্ৰতিযোগী বিজয় হৈছে পাঞ্জাবাৰী গুৱাহাটী পাঞ্জাবাৰী বিশ্বজিৎ দাস নাৰায়ণপুৰৰ সাৰংগবাণী ভূঞা আৰু নগাঁৱৰ মনদীপ মহন্ত এই আছিল 25 তাৰিখৰ কুইজৰ ফলাফল তাৰোপৰি যোৱা 27 তাৰিখৰ কুইজৰ ফলাফল ঘোষণা কৰিছোঁ এয়া আছে প্ৰথমত মানে প্ৰথম দ্বিতীয় বুলি নহয় 3 গৰাকী পুৰস্কাৰ লাভ কৰিব নলবাৰীৰ অতুল কলিতা নগাঁৱৰ পুষ্পাঞ্জলি খাউণ্ড আৰু গুৱাহাটীৰ মঞ্জুৰী বৰদলৈ এই মানে 3 গৰাকী এবাৰত আন 3 গৰাকী অইনবাৰত গতিকে এখেতসকলক NHMৰ তৰফৰ পৰা পৰৱৰ্তী পৰ্যায়ত পুৰস্কৃত কৰা হ'ব আমাৰ তৰফৰ পৰা অভিনন্দন জনাইছোঁ অৰুণাচল প্ৰদেশৰ এটা তথ্য আহিছে পাপুমপাৰে জিলা প্ৰশাসনে হলঙি নিৰীক্ষণ চকীত এটা ডিছইনফেক্টেণ্ট টানেল এটা স্থাপন কৰিছে অৰ্থাৎ ইয়াৰ তলেদি বা ভিতৰেদি যেতিয়া মানুহ বা গাড়ী মটৰ পাৰ হৈ যাব তেতিয়া বীজাণুমুক্তকৰণৰ কৰণ হ'ব এনেকুৱা ধৰণৰ এটা সুৰংগ এটা স্থাপন কৰিছে সেইটো এটা শেহতীয়া তথ্য আমালৈ আহিছে আপুনি কিছু সময় পূৰ্বে মেঘালয়ৰ তথ্য আমালৈ আগবঢ়াইছিলে যে মেঘালয়ৰ মানে যিসকল ব্যক্তি আছে তেওঁলোকক অনা নিয়া কৰাৰ বাবে সুবিধা প্ৰদান কৰিব একেধৰণৰ তথ্য অৰুণাচল প্ৰদেশৰ পৰা লাভ কৰিছোঁ যে অৰুণাচল প্ৰদেশতো তেওঁলোকে নিজৰ ৰাজ্যৰ ভিতৰতে ব্যক্তিসকলক অহা যোৱাৰ সুবিধা আগবঢ়াব গতিকে আজি আমাৰ সময় প্ৰায় শেষ হ'ল কাইলৈ আমি পুনৰ একে সময়তে প্ৰতিৰোধ অনুষ্ঠানলৈ উপস্থিত হ'ম গতিকে তেতিয়ালৈকে ঘৰতে থাকক সুৰক্ষিত থাকক শুদ্ধ আৰু শেহতীয়া তথ্যৰ বাবে আকাশবাণী শুনি থাকক নমস্কাৰ প্ৰতিৰোধ অনুষ্ঠানটি শুনিলে আগবঢ়ালে মানস প্ৰতিম শৰ্মা আৰু পম্পী দেৱীয়ে সহযোগ কৰিলে অপূৰ্ব মালীয়ে।
এয়া আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ।